সমগ্ৰ দেশতে আজি লোকসভা নিৰ্বাচনৰ প্ৰথম পৰ্যায়ৰ ভোটগ্ৰহণ আৰম্ভ অসমতো ভোটগ্ৰহণ কেন্দ্ৰসমূহৰ সন্মুখত ভোটদাতাৰ দীঘলীয়া শাৰী প্ৰাক্তন সাংসদ বাওঁপন্থী নেতা দ্ৰুপদ বৰগোহাঁইৰ শেষকৃত্য ৰাজ্যিক মৰ্যাদাৰে নাজিৰাত সম্পন্ন আৰু আই পি এল টি টুৱেণ্টি ক্ৰিকেট প্ৰতিযোগিতাত কালি মুম্বাই ইণ্ডিয়ানছৰ হাতত কিংছ ইলেভেন পাঞ্জাৱ পৰাজিত আজি নিশাৰ খেল ৰাজস্থান ৰয়েলছ চেন্নাই ছুপাৰ কিংছৰ মাজত নমস্কাৰ পুৱাৰ বাতৰিলৈ স্বাগতম ষ্টুডিঅ'তে মই পংকজ নাম দাস আৰু এতিয়া বিতং বাতৰি সমগ্ৰ দেশতে আজি লোকসভা নিৰ্বাচনৰ প্ৰথম পৰ্যায়ৰ ভোটগ্ৰহণ কৰা হৈছে প্ৰথম পৰ্যায়ত পুৱাৰে পৰা ওঠৰখন ৰাজ্যৰ দুখন কেন্দ্ৰীয় শাসিত অঞ্চলৰ একানব্বৈটা সমষ্টিত ভোটগ্ৰহণ কৰা হৈছে ভোটগ্ৰহণৰ সময় সন্ধিয়া পাঁচ বজাত ছয় বজাত আৰু চাৰি বজাত সংবেদনশীল অঞ্চলভেদে সামৰণি পৰিব উত্তর পূর্বাঞ্চলের সিকিম আর অরুণাচল প্রদেশত একটা পর্যায়ত বিধানসভার ভোট ভোটগ্রহণ করা হয়েছে নির্বাচনের পরিপ্রেক্ষিত র্যখান ভোটগ্রহণ কেন্দ্র কেন্দ্ৰসমূহৰ উপরেও আন্তঃরাজ্যিক সীমান্ত আর ভারত ভূটান তথা ভারত বাংলাদেশ সীমান্ত কঠোর নিরাপত্তা ব্যবস্থা গ্রহণ করা হয়েছে ইয়ার উপরেও শারীরিকভাবে বাধাগ্রস্ত সকলের গ্রহণ কেন্দ্র সম্ভব বিশেষ ব্যবস্থা করা হয়েছে অসমৰ পাঁচটা লোকসভা সমষ্টিত আজি পুৱাৰে পৰা মুক্ত আৰু নিকা নিৰ্বাচন অনুষ্ঠিত কৰিবলৈ নিৰ্বাচন আয়োগে সকলো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিছে অসমত লখিমপুৰ তেজপুৰ কলিয়াবৰ ডিব্ৰুগড় আৰু যোৰহাট লোকসভা আসনৰ কাৰণে পুৱাৰে পৰা ভোটগ্ৰহণ কেন্দ্ৰসমূহৰ সমূহত ভোটদাতাসকলে দীঘলীয়া শাৰী পাতি ভোটদানৰ বাবে অপেক্ষা কৰা পৰিলক্ষিত হৈছে প্ৰায়বোৰ সমষ্টিতে আজি বতৰ ফৰকাল হৈ আছে লখিমপুৰ লোকসভা সমষ্টিৰ কংগ্ৰেছ প্ৰাৰ্থী অনিল বৰগোহাঁই আৰু সাংসদ তথা বিজেপিৰ প্ৰাৰ্থী প্ৰদান বৰুৱাই আজি পুৱাবেলাতেই ভোটাৰৰ সৈতে শাৰী পাতি ভোটদান সাব্যস্ত কৰে বড়োলেন্ড পিপল্স ফ্রন্টর বিয়াল্লিশগ সদস্য কালি ইউনাইটেড পিপুলস পার্টি লিবারেল ইউ পি পি এলত যোগদান করে কোকরাজারের বড়ো আধাবারীত আয়োজিত একটা সমাবেশ নবাগত সদস্যসল ইউ পি পি এলর উপ প্রতিভা ব্রহ্ম ইউনাইটেড মুসলিম মাইনরিটি কাউন্সিল চমুক ইউএমএম সির সভাপতি মহম্মদ ইউসুফ আলী অন্যান্য জ্যেষ্ঠ দলীয় নেতাসকে আদরণি জানায় উল্লেখযোগ্য যে অহা তেইশ এপ্রিলত কোকরাঝার লোকসভা সমষ্টি নির্বাচন অনুষ্ঠিত হব তৃতীয় পৰ্যায়ৰ লোকসভা নিৰ্বাচনৰ দিন চমু চাপি অহাৰ লগে লগে বাক্সা জিলাতো নিৰ্বাচনী প্ৰচাৰ ক্ৰমত তুংগত উঠিছে কোকৰাঝাৰ সমষ্টিৰ ইউ পি পি এল প্ৰাৰ্থী উৰ্খাও গৌৰা ব্ৰহ্মই কালি জিলাখনৰ জলাগাওঁ চৌকত নিৰ্বাচনী সভাত ভাগ লয় তেওঁ বাক্সাৰ পাঁচখন নিৰ্বাচনী সভাত ভোটদাতাসকলক ভোটদানৰ বাবে আহান জনায় মুছলপুৰ ৰাবাং বড়ো বজাৰ গোলাঘাঁও আৰু লক্ষী বজাৰত এই নিৰ্বাচনী সভাসমূহ অনুষ্ঠিত হয় কখলাবাৰী আঞ্চলিক যুৱ ইউ পি পি এলৰ সভাপতি হিতেশ বসুমতাৰীৰ সভাপতিত্বত অনুষ্ঠিত সভাত ব্ৰহ্মই বি টি চিৰ প্ৰধান হাগ্ৰামা মহিলাৰীক সমালোচনা কৰে সভাসমূহত দলীয় নেতা আৰু বিশিষ্ট ব্যক্তিয়ে ভাগ লয় ডিব্ৰুগড়ৰ এখন ব্যক্তিগত চিকিৎসালয়ত কালি পুয়া মৃত্যু হওয়া বাওঁপন্থী নেতা প্ৰাক্তন সাংসদ বৰগোহাঁইৰ বরগোহাঁয়ের শেষকৃত্য কালিয়েই ৰাজ্যিক মৰ্যাদাৰে সম্পন্ন করা হয় তেওঁৰ জন্মস্থান নাজিৰা মাদুৰিত ভালেসংখ্যক শোকাকুল লোকে বৰগোহাঁইৰ বাসগৃহত প্ৰাক্তন সাংসদগৰাকীলৈ শেষ শ্ৰদ্ধা নিবেদন কৰে মাদুৰিত মুখ্যমন্ত্ৰীৰ হৈ জিলা উপায়ুক্তই প্ৰয়াত নেতাগৰাকীৰ নস্বৰ দেহত শেষ শ্ৰদ্ধা জ্ঞাপন কৰে ইয়াৰ পূৰ্বে নাজিৰা নাট্যমন্দিৰ প্ৰাংগণতো বিভিন্ন দলৰ নেতা বিধায়ক মন্ত্ৰী আদিয়ে প্ৰয়াত বৰগোহাঁইলৈ শেষ শ্ৰদ্ধা নিবেদন কৰে धीरे धीरे सब जान गए हैं कि हम जैसे बिना MRP, वजन और यूज़ बाई डेट लिखे हुए पैकेट गलत है उम्मीद मत छोड़ो पैकेट भाई कोई तो होगा ही जिसे दुकानदार चाचा पेट को बना लेंगे। पैक पर वस्तु कीमत वजन निर्माता कंपनी का नाम तथा इस्तेमाल की तारीख जरूरी है आप बताइए অহা ওঠৰ এপ্ৰিলত অনুষ্ঠিত হবলগীয়া দ্বিতীয় পর্যায়ের লোকসভা নির্বাচনের পরিপ্রেক্ষিত স্বায়ত্তাহিতা জিলা অনুষ্ঠিত জনজাতি ডিফু লোকসভা নিৰ্বাচনৰ সন্দৰ্ভত কালি মাইক্ৰ পর্যবেক্ষকর প্ৰশিক্ষণৰ আয়োজন কৰা হয় প্ৰশিক্ষণ প্ৰদান কৰে দুহেজাৰ ঊনৈছ চনৰ লোকসভা নিৰ্বাচনৰ সাধাৰণ পৰ্যবেক্ষক ভাৰতীয় প্ৰশাসনিক বিষয়া ৰাজেশ সুকুমার টপ্প কাৰ্বি আংলং জিলাৰ ডিফুৰ কৃষি ভৱনত আয়োজিত এই প্ৰশিক্ষণ কাৰ্যসূচীত অতিৰিক্ত জিলা উপায়ুক্ত মুকুল কাঠৰ আৰু এছ ভি ই পি সমন্বয়ক অতুল কলিতায়ো অংশগ্ৰহণ কৰে কোকৰাঝাৰ সংসদীয় সমষ্টিৰ অন্তৰ্গত দহটা বিধানসভা সমষ্টিতে উচ্চতম ন্যায়ালয়ৰ নিৰ্দেশ মৰ্মে আৱশ্যকীয় সংখ্যক ই ভি এমৰ লগতে ভি ভি পেট যন্ত্ৰ সংযোজনৰ দ্বিতীয় পৰ্যায়ৰ অনুশীলন খালী সম্পন্ন কৰা হয় কোকৰাঝাৰ জিলা উপায়ুক্তৰ কাৰ্যালয়ত সমষ্টিটোৰ সাধাৰণ পৰ্যবেক্ষক মিলিণ্ড টাৰৱানে প্ৰতিদ্বন্দ্বী প্ৰাৰ্থীসকল বিভিন্ন ৰাজনৈতিক দলৰ প্ৰতিনিধিসকল আৰু সাতখন জিলাৰ নিৰ্বাচনী জিলাৰ নিৰ্বাচনী বিষয়াসকলৰ উপস্থিতিত সেই অনুশীলন সম্পন্ন কৰে সদৌম গড়িয়ামরিয়া যুব ছাত্র পরিষদে কংগ্রেসের নির্বাচনী ইস্তাহারত জনগোষ্ঠীটক ভুয়া প্রতিশ্রুতি কৰিছে পরিষদ সাধারণ সম্পাদক মইনুল হক কালি গুয়াহী প্রেস ক্লাবতে অভিযোগ করে কয় যে লোকসভা নির্বাচনের প্রতি লক্ষ্য রাখি জনগোষ্ঠীটক আভুয়া ভার বিভিন্ন প্রতিশ্রুতি দিয়া হয়েছে মঙলবাৰে নিশা গোৱালপাৰা জিলাৰ জলেশ্বৰ বিধানসভা সমষ্টিৰ আইৰকা অঞ্চল কোবাই জোৱাই যাক প্ৰচণ্ড ধুমুহাৰ ফলত অঞ্চলটোত বিস্তৰ ক্ষতিসাধন হৈছে ধুমুহাৰ ফলত বহুকেইটা পৰিয়াল বিপদৰ সন্মুখীন হোৱাৰ উপৰিও আইৰকাটা উচ্চ মাধ্যমিক বিদ্যালয়ৰ ক্ষতিসাধন হৈছে ইয়াৰ সমান্তৰালভাৱে বিস্তীৰ্ণ এলেকাৰ খেতিপথাৰো বিনষ্ট হৈছে ভাৰতীয় ষ্টেট বেংকে দহ লাখ টকা পৰ্যন্ত গৃহ ঋণৰ সুদৰ হাৰ দহ বেচিছ পইণ্ট হ্ৰাস কৰিছে ইয়াৰ ফলত এনে আকাৰৰ গৃহ ঋণৰ সুদৰ হাৰ এতিয়া আঠ দশমিক ছয় শতাংশৰ পৰা আঠ দশমিক ন শতাংশৰ ভিতৰত হ'ব ভাৰতীয় ৰিজাৰ্ভ বেংকে ৰেপ' হাৰ পঞ্চাছ বেচিছ পইণ্ট কৰ্তন কৰাৰ পাছত এছ বি আইয়ে গৃহ ঋণ গ্ৰহণকাৰীসকলৰ বাবে এই ব্যৱস্থা গ্ৰহণ কৰিছে আই পি এল টি টুৱেণ্টি ক্ৰিকেট প্ৰতিযোগিতাৰ কালি মুম্বাইৰ ৱাংখেৰা ষ্টেডিয়ামত অনুষ্ঠিত এখন খেলত মুম্বাই ইণ্ডিয়ানছে কিংছ ইলেভেন পাঞ্জাৱক তিনি উইকেটত পৰাস্ত কৰে কিংছ ইলেভেন পাঞ্জাৱে প্ৰথমে বেট ধৰি নিৰ্ধাৰিত বিছ অভাৰত চাৰি উইকেটত এশ সাতান্নব্বৈ ৰান সংগ্ৰহ কৰে প্ৰত্যুত্তৰত মুম্বাই ইণ্ডিয়ানছ দলটোৱে অন্তিমটো বলত সাতটা উইকেট হেৰুৱাই বিজয়ীৰ লক্ষ্যত উপনীত হয় প্ৰতিযোগিতাত আজি নিশা আঠ বজাত জয়পুৰত ৰাজস্থান ৰয়েলছ চেন্নাই ছুপাৰ কিংছৰ মুখামুখি হ'ব যা চারির ছয় এপ্রিল কলকাতার হাওড়াত অনুষ্ঠিত ন্যাশনেল পলিফটিং চ্যাম্পিয়নশিপর এশ বিশ কিলোগ্রাম শাখাত নগাঁর পশ্চিম জলাহ গাঁও নিবাসী বিদ্যুৎ বৰাই স্বর্ণ পদক অর্জন করে কালি খেলি গৃহভূমি নগাঁওত উপস্থিত লগে হওয়ার বিভিন্ন দল সংগঠনে বিপুলভাবে আদরণি জায় গুৱাহাটীৰ প্ৰেছ ক্লাবৰ উদ্যোগত আৰু মহেন্দ্ৰ মোহন চৌধুৰী হস্পিটেলৰ সহযোগত কালি সংবাদকৰ্মীসকলৰ বাবে এটি স্বাস্থ্য শিবিৰৰো আয়োজন কৰা হয় প্ৰেছ ক্লাবৰ বাকৰিত অনুষ্ঠিত এই শিবিৰত ইউৰিক এচিড ক্ৰেটিনিন লিভাৰ চিৰাম আদি বিভিন্ন ৰোগ নিৰ্ণয়ৰ বাবে তেজৰ নমুনা সংগ্ৰহ কৰা হয় সমগ্র দেশতে আজি লোকসভা নির্বাচনের প্রথম পর্যায়ের ভোটগ্রহণ আরম্ভত ভোটগ্রহণ কেন্দ্র সময়ের সম্মুখক ভোটদাতার দীঘলিয়া প্রাক্তন সাংসদ বাংপন্থী নেতা দ্রুপদ এক একতৃত্ব রাজ্যিক মর্যাদার হাজির সম্পন্ন আই পি এল টি টুয়েন্টি ক্রিকেট প্রতিযোগিতাত কালি মুম্বাই ইন্ডিয়ান্সর হাতত কিংস ইলেভেন পাঞ্জাব পরাজিত আজি নিশার খেল রাজস্থান রয়্যালস চেন্নাই সুপার কিংসর নমস্কার